বহাগী মেলৰ সোণালী জয়ন্তী সমাৰোহৰ আজিটো প্ৰথম কাৰ্যসূচী বৰলিপৰীয়া বিহু দিৱস বুলি। ইয়াত অসমৰ উজনি নামনি সকলো অঞ্চলত আগশাৰীৰ বিহু দলবিলাকে অংশগ্ৰহণ কৰিছে। ঢোলৰ যাদুকৰ, ঢোলৰ ওজা তথা অসমৰ এগৰাকী প্ৰখ্যাত বিহুৱা সোমনাথ বৰা, 2005 চনৰ লতাশিল যি মানে বিহুৱতী প্ৰতিযোগিতা তাৰ বিহুৱতী বিহু সম্ৰাজ্ঞী সংগীতা কাকতি, তেওঁ এগৰাকী বিচাৰক হিচাপে আমাৰ সোমনাথ বৰা বিচাৰক হিচাপে অংশ লৈছে, আৰু লক্ষী শইকীয়া তেজপুৰৰ তেওঁ এগৰাকী বিহুৱতী। আমি গৌৰৱৰ হাতত জনাওঁ যে এই তিনিগৰাকী আগশাৰী বিচাৰকে অংশ লৈছে। ইয়াৰ পাছত অহা বছৰ আমি ভাওনা দিহানাম প্ৰতিযোগিতা আমি 20 জুনত ৰাভা দিৱস এনেধৰণে আমি গোটেই বছৰটোত পাৰিলে বিহুত মানে পূজাৰ সময়ত এখন নাটক অহা জানুৱাৰী মাহত অৰ্থাৎ মাঘ বিহু আমি আনুষ্ঠানিকভাৱে উদযাপন কৰা, তাৰ পাছত অহা বহাগৰ প্ৰথম সপ্তাহত সোণালী জয়ন্তী সমাৰোহৰ সামৰণি পৰিব বৰ্ণাঢ্য কাৰ্যসূচীৰ মাজত। ইতিমধ্যে আমাৰ বিধায়ক চৰ্দাৰ পদ্ম হাজৰিকাদেৱক সভাপতি হিচাপে লৈ আমি উদযাপন সমিতি গঠন কৰিছোঁ আৰু আশা কৰিছোঁ যে ৰাইজৰ সহায় সহযোগিতাৰ মাজৰে এই সোণালী জয়ন্তীৰ বৰ্ষজোৰা কাৰ্যসূচী সফল। প্ৰায় কেইটা দলে অংশগ্ৰহণ কৰিব আজি? আজি আমাৰ প্ৰায় 30টাৰ অধিক দলে অংশগ্ৰহণ কৰাৰ সম্ভাৱনা আছে। ইতিমধ্যে প্ৰায় 20টা দলে ৰেজিষ্ট্ৰেশ্যনে কৰিছে আৰু আমি মানে অৱগত হৈছোঁ যে বিভিন্ন ঠাইৰ পৰা দলসমূহ আহিছে। যোৱাৰ পৰম্পৰা আছে, আমি এই অঞ্চলটো আপোনালোকে জানে যে বিভিন্ন জাতি ধৰ্ম ভাষা বৰ্ণৰ মানুহৰ মানে পৰিৱেশিত এটা অঞ্চল আৰু এই সমগ্ৰ যি জাতি জনগোষ্ঠী আছে তেওঁলোকৰ সাংস্কৃতিক যি পৰম্পৰা এই পৰম্পৰাক ধৰি ৰাখি আমি একেখন বিহুৱানৰ তলত সকলো একগোট হোৱাৰ এটা চেষ্টা আমাৰ টুকে পাঁচগাঁও বহাগী মেলাই কৰি আহিছে আৰু যোৱা 2010 চনৰ পৰা আমি যিটো এটা ব্যতিক্ৰমী পৰম্পৰাৰে সাংস্কৃতিক শোভাযাত্ৰা প্ৰতিযোগিতা আমি আৰম্ভ কৰিছিলোঁ। এইবাৰ আমি সেই প্ৰতিযোগিতা আমি অনুষ্ঠিত কৰিব পৰা নাই। অহাবাৰলৈ আমি সদৌ অসম ভিত্তিত অসমৰ যিমানকেইটা জাতি জনগোষ্ঠী আছে সকলো জাতি জনগোষ্ঠীক আমি ইয়াতে সমবেত কৰাৰ এটা বৃহৎ পৰিকল্পনা লৈছোঁ আৰু আমি ভাবিছোঁ যে সকলোৱে মিলি যাতে মানে বৰ অসমৰ যিটো প্ৰকৃত আমাৰ ছবি সেই ছবি যাতে আমি আমাৰ বিহু মেলাৰ মঞ্চৰ পৰাই আমি গোটেই অসমবাসীক দেখুৱাব পাৰোঁ তাৰ কাৰণে আমি চেষ্টা কৰিম আৰু সেই ক্ষেত্ৰত আপোনালোক সকলোৰে আমি ৰাইজৰ সকলোৰে আমি সহায় সহযোগিতা কামনা কৰিছোঁ। মোৰ সুপ্ৰিয় পাঁচগাঁও গুৱাহাটী মেলা এক সোণালী জয়ন্তী বৰ্ষ প্ৰথমবাৰৰ বাবে পাতিছে বৰ বিহুৱতী প্ৰতিযোগিতা আৰু অসমৰ ইমূৰৰ পৰা সিমূৰৰ প্ৰতিযোগী আহিছে বুলি আমাক তেখেতসকলে জনাইছে। মই এইটোৱে আহ্বান জনাওঁ যাতে প্ৰতিযোগীসকলে সুন্দৰকৈ পৰিৱেশন কৰি এটি সুকীয়াৰ যি আয়োজক সমিতিয়ে যিখিনি আশা কৰি এই প্ৰতিযোগিতাখন পাতিছে সেই আশা যাতে পূৰণ হয়, লগতে আমি যাতে সুস্থ বিচাৰেৰে যিগৰাকী প্ৰতিযোগীয়ে প্ৰথম হ'ব পাৰে সেইগৰাকীকে যাতে আমি নিৰ্বাচিত কৰি আমি এই অসমীয়া সমাজখনলৈ এটা সুন্দৰ বাৰ্তা যাতে আমি পঠিয়াব পাৰোঁ, জগতখনলৈ যাতে আমি এটা সুন্দৰ বাৰ্তা পঠিয়াব পাৰোঁ তাৰ কাৰণে আমি প্ৰয়াস। Oh,
জনী